যোরহাট মেডিকেল কলেজত এগারোমহিয়া শিশুর মৃত্যুক লৈ উত্তপ্ত পরিস্থিতি। শিশুটির কাইলৈ আছিল জন্মদিন। খেলি থকা কণমানিজনীক এটা বেজি দিয়ার পাছতে মৃত্যুর অভিযোগ। যোরহাট মেডিকেল কলেজত এজনী এগারোমহিয়া কণমানির শিশুর মৃত্যুক লৈ সৃষ্টি হয় এক করুণ পরিবেশর। কাইলৈ এবছৰত ভৰি দিবলগীয়া কণমানিজনীক আজি চিকিৎসালয়ৰ পৰা ৰিলিজ লৈ জন্মদিন পতাৰ কথা আছিল, কিন্তু তাৰ পৰিৱৰ্তে পৰিয়ালে লাভ কৰিলে কণমানিজনীৰ নিথৰ দেহ। যোৰহাট চেউনিগড় মঞ্জিৎ দাস আৰু শিৱানী দাসৰ এঘাৰমহীয়া কণমানিজনী জ্বৰ হোৱা তিনিদিন পূৰ্বে যোৰহাট মেডিকেল কলেজত ভৰ্তি কৰিছিল। ক্ৰমাত সুস্থ হোৱা কণমানিজনীক আজি পুৱা ককাকে কোলাত লৈছিল। তেনেতে এগৰাকী নাৰ্ছে এটা বেজি দিব আছে বুলি কৈ এটা বেজি দিয়ে কণমানিজনীক। ইয়াৰ পাছতে কণমানিজনী ৰঙা পৰি ফিট হৈ যায় আৰু মৃত্যুক সাৱটি লয় বুলি পৰিয়ালৰ লোকে অভিযোগ কৰিছে। ভুল চিকিৎসা বা কিবা নিদিবলগীয়া বেজি দিয়াৰ ফলতে খেলি থকা কণমানিজনীৰ কৰুণ মৃত্যু হ'ল নেকি? ইফালে কি বেজি দিছিল সেই কথা পৰিয়ালৰ লোকক জনোৱাৰ পৰিৱৰ্তে কণমানিজনীৰ মৃততে উলিয়াই দিয়াত পৰিয়ালৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। শোকত ভাগি পৰিছে পিতৃ মাতৃ আৰু আত্মীয় স্বজন। বেজুটি দিয়া লগে লগে ছোৱালী হাঁহি থকা ছোৱালী আধা সময়তে ৰঙা পৰি গুচি গ'ল। পৰি গৈ মাতবোৰ নাই, সিহঁতে গোটেই বেজিটো ভৰাই দিয়াৰ পিছত আৰু ফিট হৈ দিলে, একো জীয়া নাই, ভিতৰলৈ লৈ দৌৰিলে। এতিয়া আমাক সোমাব নিদিয়ে। নাৰ্ছজনীক সুধিছো, ডক্টৰটোক সুধিছে, নাৰ্ছজনীয়ে এতিয়া ওলাই লুকুৱাই দিলে। যিজনে ইনজেকশ্যন দিছিলে, স্লিপ এখন দিছিলে, তাৰপিছত আজি চাৰিদিন হ'ল, আজি ভাল হৈ গ'ল। ৰিলিজ হোৱাই নাই, আই চি পৰা উলিয়ালে হ'ল, অকল জ্বৰ। যোৰহাটৰ পৰা উৎপল ভৰালীৰ ৰিপৰ্ট, এৰি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।